প্ৰথম কবিতাটোৰ প্ৰশ্নোত্তৰখিনি সকলোৱে ভালদৰে শুনি যাব। আজি মই শ্বৰ্ট কুৱেশ্যনখিনি দিম আৰু নেক্সট পাৰ্টত মই লংখিনি দিম। যদি মোৰ চেনেলটোত নতুন তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাৰণ আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব। এতিয়া মোৰ নতুন চেনেল হয়, চেনেলটো ছাবস্ক্ৰাইবাৰ খুবেই কম। ছাবস্ক্ৰাইবাৰ কম বুলি সকলোৱে অৱহেলা নকৰিব, মই বহুত কষ্ট কৰি বহুত ষ্টাডি কৰি মই উত্তৰখিনি কৰি দিছোঁ। উত্তৰখিনি সম্পূৰ্ণ শুদ্ধ উত্তৰ হয়, সকলোৱে ভালদৰে শুনি যাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰি মই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি মই দিম বৰগীতৰ ক নম্বৰ, বৰগীত ৰচনা কৰা মহাপুৰুষ দুজনৰ নাম কি? উত্তৰ, বৰগীত ৰচনা কৰা মহাপুৰুষ দুজনৰ নাম হ'ল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱ। শ নম্বৰ, তেজৰে কমলাপতি নামৰ বৰগীতটোৰ ৰচক কোন? উত্তৰ, তেজৰে কমলাপতি নামৰ বৰগীতটোৰ ৰচক হ'ল শ্ৰী শ্ৰী মাধৱদেৱ। গ নম্বৰ, তিমিৰ ফেৰিয়া কি বাছ হয়? উত্তৰ, তিমিৰ ফেৰিয়া কি বাছ ৰবিৰ কিৰণ হয়। ঘ নম্বৰ, যশোদাই কৃষ্ণক পুৱা কিয় জগাইছিল? উত্তৰ, যশোদাই কৃষ্ণক পুৱা সুৰভি চৰাবলৈ যাবৰ কাৰণে জগাইছিল। এই চাৰিটা হ'ল শ্বৰ্ট কুৱেশ্যন এই কবিতাটোৰ, তেজৰে কমলাপতি কবিতাটিৰ এই শ্বৰ্ট কুৱেশ্যনখিনি মই দিছোঁ। নেক্সট পাৰ্টত মই লং কুৱেশ্যনখিনি দিম। মই চব লেচনে ক্লিয়াৰ কৰি যাম এফালৰ পৰাই। সকলোৱে মোৰ এই চেনেলটোৰ ভিডিঅ'বোৰ চাই থাকিব। ইয়াৰ আগত ক্লাছ ছিক্স ক্লাছ ফাইভৰখিনি দিছোঁ, যদি চোৱা নাই চাব। এইখিনি কৈয়ে মই আজিৰ ক্লাছটো সমাপ্ত কৰিছোঁ। আশা ৰাখিলোঁ নেক্সট ক্লাছত সকলোকে লগ পাম।